নমস্কাৰ, মোৰ নাম ডক্টৰ বিশ্বজিৎ বৰকটকী। মই এজ এ বিজনেছ মেনেজাৰ বৰ্তমান নিউজ এণ্ড কৰ্পৰেশ্যনৰ আণ্ডাৰত কাম কৰি আছোঁ। হায়দৰাবাদত মই থাকোঁ। আজিৰ টপিকটোত মই স্পেচিয়েলি ASF, যিটো আফ্ৰিকান চুৱাইন ফিভাৰ, আৰু বায়'ছিকিউৰিটি ৰিলেটেড অকণমান কথা জনাব বিচাৰিছোঁ। কথাখিনি খুবেই ইম্পৰ্টেণ্ট যিহেতু আফ্ৰিকান চুৱাইন ফিভাৰটো বৰ্তমান অসমত খুব বিস্তাৰিতভাৱে বহুত জেগাত পোৱা গৈছে আৰু বহুখিনি ফাৰ্মাৰ ইয়াৰ পৰা লোকচানো হৈছে, তেওঁলোকৰ গাহৰি মৰিছে, লগতে ফাৰ্মৰ বহুত ক্ষয় ক্ষতি হৈছে। গতিকে এই বিষয়ে অকণমান মই জনাব বিচাৰিছোঁ। লগতে বায়'ছিকিউৰিটি, যিটো এটা একমাত্ৰ উপায় এই বেমাৰটোৰ পৰা বাচি ৰখা, আৰু লগতে বাকী আনুষংগিক আকৌ যিবোৰ বেমাৰ থাকে সেইবোৰৰ পৰাও বায়'ছিকিউৰিটি ভালদৰে মেইনটেইন কৰিলে বাচি ৰাখিব পৰা যায়। গতিকে এই ডিটেইলছখিনি মই এই ভিডিঅ'টোত অকণমান জনাব বিচাৰিছোঁ। এতিয়া আহোঁ আফ্ৰিকান চুৱাইন ফিভাৰৰ কথা। যিহেতু নামটোত আপুনি আফ্ৰিকান পাইছে, এই বেমাৰটো একচুৱেলি আফ্ৰিকাৰ পৰা প্ৰথমতে অৰিজিন হয়, কেনিয়া দেশত। তাৰপিছত ই বিশ্বৰ বিভিন্ন ধৰণৰ দেশলৈ বিস্তাৰিত হৈ যায়। বৰ্তমান এই বেমাৰটো ভাৰতত 2019 মানৰ পৰা পোৱা গৈছিল, গৈ এতিয়া খুবেই মানে স্পেচিয়েলি আমাৰ নৰ্থ ইষ্ট জোনটোত বহু ঠাইত এই বেমাৰটো পোৱা গৈছে। লগতে বহু গাহৰিও মৰিছে বেমাৰটোৰ পৰা। গভৰ্ণমেণ্টেও বহুতখিনি পলিচি ল'ব লগা হৈছে এই বেমাৰটো স্প্ৰেড নহ'বৰ কাৰণে। গতিকে এই বেমাৰটোৰ বিষয়ে অকণমান জনাওঁ। বেচিকেলি বেমাৰটো ভাইৰাছজনিত বেমাৰ, যেনেকৈ আপোনালোকৰ ক্লাছিকেল চুৱাইন ফিভাৰ থাকে, FMD হয়, এই বেমাৰখিনিও ভাইৰাছৰ দ্বাৰা হয়। তেনেকুৱা আফ্ৰিকান চুৱাইন ফিভাৰটো ভাইৰাছৰ দ্বাৰা হয়। ভাইৰাছটো খুবেই মানে ডেঞ্জাৰাছ ভাইৰাছ আৰু খুব সোনকালে এঠাইৰ পৰা এঠাইলৈ বিস্তাৰিত হয়। বেমাৰটো একচুৱেলি বিস্তাৰিত হোৱাৰ মূলতঃ তিনিটা প্ৰচেছ থাকে। ডাইৰেক্টলি আহিব পাৰে, ইনডাইৰেক্টলি আহিব পাৰে, আৰু ভেক্টৰ, যিটো পোক পতংগ। ডাইৰেক্টলিৰ ভিতৰত আপোনাৰ ধৰি লওক কোনোবা গাহৰিৰ বেমাৰ লাগিছে বা কোনোবা বনৰীয়া গাহৰিৰ তাৰপিছত যদি আপোনাৰ ফাৰ্মৰ গাহৰি আহিছে কণ্টেক্টত, তেতিয়াহ'লে বেমাৰটো আহিব পাৰে। লগতে আপোনাৰ ফাৰ্মাৰজনৰ যদি বেমাৰী গাহৰিলৈ কণ্টেক্ট আহিছে, আকৌ ফাৰ্মাৰজনে কোনোবা ভাল গাহৰিৰ এই তাত গঁৰালত গৈছে, তেনেকৈও যাব পাৰে। এইবোৰ ডাইৰেক্ট কণ্টেক্টত পৰে আৰু ইয়াতে আপোনাৰ গাহৰিৰ মলমূত্ৰৰ পৰা আৰম্ভ কৰি গাহৰিৰ নাকেৰে ওলোৱা পানী, চকুৰ দি ওলোৱা পানী, এইখিনিৰ পৰাও বেমাৰটো এঠাইৰ পৰা এঠাইলৈ যাব পাৰে। ইনডাইৰেক্ট কণ্টেক্টৰ ভিতৰত আহে আপোনাৰ যিবোৰ বস্তু বাহিনীৰ দ্বাৰা বেমাৰটো এঠাইৰ পৰা এঠাই বিস্তাৰিত হোৱাটো, যেনেকৈ আপোনাৰ ইউজ কৰা সঁজুলিসমূহত যদি ভাইৰাছটো কিবা কাৰণত লাগে আৰু সেইখিনি যদি আপুনি বেলেগ এখন ফাৰ্মলৈ লৈ যায় বা আপোনাৰ বেমাৰ নলগা গাহৰি গঁৰালটোত ইউজ কৰে, তেতিয়াহ'লে তাৰ দ্বাৰা বেমাৰটো যাব পাৰে। লগতে আপোনাৰ ফাৰ্মলৈ যদি বেমাৰী গাহৰিৰ ফাৰ্মৰ পৰা গাড়ী মটৰ কিবা যদি আহে ফিড লৈ বা এনিমেল কিনা বেচা কৰা, সেইবোৰ গাড়ীটো আহিব পাৰে। লগতে আপুনিও এঠাইৰ পৰা এঠাইলৈকে বেমাৰটো লৈ আনিব পাৰে। এইবোৰ ইনডাইৰেক্টত পৰে। আৰু ভেক্টৰবন, যোনটো পোক পতংগ, ইয়াতে পোক পতংগ মানে বেচিকেলি যোনটো আমাৰ চিকৰা গাহৰিৰ গাত হয়, সেই চিকৰাটোৰ কথা কোৱা হৈছে। চিকৰাটো ইংলিছত টিক বুলি কয়, টিক বৰ্ণ ডিজিজ বুলি কয়। গতিকে চিকৰাটো নৰ্মেলি চিকৰাই তেজ খায়, গতিকে যদি গাহৰি বেমাৰী গাহৰিৰ তেজ খাই পেলাই এই চিকৰাটো গৈ আকৌ ভাল গাহৰিৰ তেজ খায়, তেতিয়াহ়লে তেনেকৈ বেমাৰটো এঠাইৰ পৰা এঠাই যাব পাৰে। গতিকে এই তিনিটা মূল প্ৰচেছ ইয়াতে ভিতৰত আৰু এটা আছে যে আপোনালোকে যিহেতু গাহৰিৰ দানা দিয়ে, এই দানা খাবৰ কাৰণে কিন্তু এন্দুৰ, চিকা, নিগনি এইবোৰ আহিব পাৰে। এই প্ৰাণীসমূহেও কিন্তু আপোনাৰ এখন ফাৰ্মৰ পৰা এখন ফাৰ্মলৈ বহুত বেমাৰ বিয়পায়। অকল আফ্ৰিকান চুৱাইন ফিভাৰ বুলিয়ে নহয়, বহুত ধৰণৰ বেমাৰ তেওঁলোকসকলে লৈ আনে। ইয়াত আপোনাৰ নিগনি বা এন্দুৰৰ ভূমিকাটো খুবেই মানে ইম্পৰ্টেণ্ট, কাৰণ এহেঁতি বহুত কিলোমিটাৰ ধৰি জাৰ্ণি কৰিব পাৰে এটা এটা জেগাৰ পৰা এটা জেগালৈকে। আৰু আপোনাৰ প্ৰথমটো হ'ল গাহৰিৰ দানাটো খাবই, লগতে ই বেমাৰসমূহো দি থৈ যাব আৰু আপুনি হয়তো সেইটো বস্তু গম নাপাবও পাৰে। গতিকে এই বস্তুটোৰ পৰা প্ৰতিকাৰ পোৱাটো খুব দৰকাৰ। এইখিনি হ'ল ট্ৰেন্সমিশ্যন, বেচিকেলি কেনেকৈ বেমাৰটো যায়।
এতিয়া মই অকণমান লক্ষণ ছাইন চিম্পটমৰ ওপৰত আহোঁ। বেমাৰটো একচুৱেলি চাৰিটামান মেইন ভাগত ভাগ কৰিছে ইয়াৰ লক্ষণসমূহক, পাৰ একিউট, একিউট, চাব একিউট আৰু ক্ৰনিক। তো পাৰ একিউট মানে খুবেই সোনকালে বেমাৰটো একচুৱেলি ভাইৰাছটো লগাৰ পৰা ইয়াৰ চিম্পটম দেখুৱাৰ পৰা 3 দিনমান সময় লাগে। গতিকে পাৰ একিউটটোত কি হয়, 3 দিন চিম্পটমটো দেখুৱাৰ লগে লগে 3 পৰা 5 দিনমানৰ ভিতৰত গাহৰিজনী মৰে। লগতে আপোনাৰ তেজ হাগনি বমি আদি হ'ব, গাত ৰঙচুৱা কালাৰ হৈ যাব, বহুত হাই টেম্পাৰেচাৰ 42 ডিগ্ৰী চেলচিয়াছ মান টেম্পাৰেচাৰ আহিব, এইখিনি পাৰ একিউটৰ ভিতৰত পৰে। একিউটটো হ'ল অকণমান দীঘলীয়া, আপোনাৰ 6 পৰা 12 দিনমান গাহৰিজনী ভুগিব, তাৰপিছত মৰিব। তাৰপিছত আহে আপোনাৰ চাব একিউট, চাব একিউটটো আৰু অলপ দীঘলীয়া, কিন্তু তাত লক্ষণসমূহ অকণমান কম থাকে, হয়তো টেম্পাৰেচাৰটো অকণমান কম থাকিব, বা আপোনাৰ মৰ্টেলিটি হ'লেও গোটেইখিনি গাহৰি আপোনাৰ নমৰিবও পাৰে, হয়তো কিছুমান গাহৰি মৰি যাব। অলপ বয়সীয়াল গাহৰিবোৰ কমকৈ মৰে, অলপ মানে সৰু পোৱালি বা তেনেকুৱা ধৰণৰ গাহৰিবোৰ অকণমান বেছিকৈ মৰে। ইয়াত মানে পটককৈ ধৰিব পৰা নাযায় এইটো আফ্ৰিকান চুৱাইন ফিভাৰ হৈছে নে নাই, যেতিয়ালৈকে মানে বিশেষজ্ঞসকলে তাক ভালদৰে পৰীক্ষা নকৰে। তাৰপিছত আহোঁ ক্ৰনিক। ক্ৰনিকটো খুবেই লেহেমীয়া প্ৰচেছত হয়, ইয়াত আপোনাৰ ইনফেকশ্যনটো লগাৰ পিছত বহুত দিনলৈকে থাকে, হয়তো গাহৰিটো নমৰিবও পাৰে, কিন্তু সেই গাহৰিটো ট্ৰিটমেণ্ট কৰিলে হয়তো ভালো হৈ যাব পাৰে, কিন্তু বেমাৰটো কিন্তু এই গাহৰিবোৰে মলমূত্ৰৰ দ্বাৰা বা নাকৰ পানী বা চকুৰ পানী এইবোৰৰ থ্ৰুৰ দ্বাৰা আপোনাৰ স্প্ৰেড কৰি থাকিব পাৰে। এইটো এটা বহুত ডেঞ্জাৰাছ প্ৰচেছ হয় একচুৱেলি এই এনেকুৱা ধৰণৰ গাহৰি। যদি আপোনাৰ ফাৰ্মত তেনেকুৱা বেমাৰী গাহৰি থাকে, হয়তো আপুনি তাক অতি শীঘ্ৰে ছেপাৰেট কৰি দিয়ক ভাল গাহৰিবোৰৰ পৰা, কৰি তাক আছুতীয়াকৈ লাহক, তাক ট্ৰিটমেণ্টৰ ব্যৱস্থা কৰক, আৰু চাব মলমূত্ৰ আদি যাতে ভাল গাহৰিৰ মানে গঁড়াললৈকে যাতে কোনো ধৰণে মলমূত্ৰ বা তেনেকুৱা ধৰণৰ কণ্টেক্টত যাতে নাহে। এইটো হ'ল ক্ৰনিক ফৰ্ম। ইয়াতো চিম্পটমবোৰ খুবেই কম থাকে, আপোনাৰ অকণমান জ্বৰ থাকিব, বেছিতকৈ বেছি অকণমান গাটো ৰঙচুৱা পৰিব, তেনেকুৱা তেজ হাগনি বমি বা তেনেকুৱা ধৰণৰ একো বিশেষ নহয়। তাৰপিছত আহোঁ এই বেমাৰটোৰ বিষয়ে সবতছে ডাঙৰ কথা হ'ল ইয়াৰ ট্ৰিটমেণ্ট কি। তো ৱৰ্ল্ড ৱাইড ইয়াৰ কোনো এতিয়ালৈকে ট্ৰিটমেণ্ট নাই, কোনো ভেকচিন ওলোৱা নাই, এইটোৱেই হৈছে সবতছে ডাঙৰ সমস্যা। যিহেতু এইটোৰ ভেকচিন নাই, ট্ৰিটমেণ্ট আপোনাৰ যদি মাইল্ড ইনফেকশ্যন থাকে বা ছাইন এণ্ড চিম্পটম থাকে, কিছুমান ক্ষেত্ৰত ট্ৰিটমেণ্ট কৰিলে ভাল হয়। ট্ৰিটমেণ্টৰ কোনো স্পেচিয়েল ঔষধ পোৱা নাযায়, কেৱল ছাপৰ্টিভ ট্ৰিটমেণ্ট কৰা হয়, যেনেকুৱা চেলাইন দিব পাৰে, জ্বৰৰ ঔষধ, এণ্টিবায়'টিক্স, ছাপৰ্টিভ ট্ৰিটমেণ্ট, আপোনাৰ ভিটামিন ইনজেকশ্যন আদি এনেকুৱা ধৰণৰ দি পেলাই হয়তো গাহৰিজনী সুস্থ কৰিব পৰা যায়, আৰু হয়ো তেনেকৈ, কিন্তু খুব খুব কম কম কেছত তেনেকুৱা হয়। কিন্তু এজ ছাচ আপোনাৰ বেমাৰটো যদি লাগে, তেতিয়াহ'লে বিশেষ কোনো ধৰণৰ ট্ৰিটমেণ্ট নাই। গতিকে ইয়াত আপোনাৰ আহিব বায়'ছিকিউৰিটি, যিটোৱে আপোনাৰ এটা একমাত্ৰ উপায় বেমাৰটো ফাৰ্মলৈকে অহাটো বন্ধ কৰাৰ কাৰণে। তো এইখিনিয়ে ASF-ৰ বিষয়ে ক'বলগীয়া কথা। এতিয়া মই আহোঁ বায়'ছিকিউৰিটি। তো বায়'ছিকিউৰিটি বা জৈৱিক সুৰক্ষাটো এটা খুবেই ইম্পৰ্টেণ্ট টপিক বিষয়, স্পেচিয়েলি সকলো ধৰণৰ ফাৰ্মাৰৰ কাৰণে, গাহৰি বুলিয়ে নহয়, গৰুৰ ফাৰ্মৰ পৰা আৰম্ভ কৰি মুৰ্গীৰ ফাৰ্মৰ পৰা আৰম্ভ কৰি যোনে যি ফাৰ্ম কৰিছে জীৱ জন্তু লৈ, তাত বায়'ছিকিউৰিটিটো এটা ইম্পৰ্টেণ্ট, এইটো একদম ফাৰ্ষ্ট ষ্টেপ হয়, মানে গেটৰ পৰা সোমোৱাৰ পৰা যিটো বস্তু আপোনাৰ ফাৰ্মত লাগিব সেইটো হৈছে বায়'ছিকিউৰিটি। এইটো অকল ASF লাগিছেই বুলি আপোনালোকে বায়'ছিকিউৰিটি কৰিব লাগিব তেনেকুৱা নহয়, আপোনালোকে ASF যদি কোনোবাদিনা শেষো হৈ যায় তথাপিতো আপোনালোকে কৰি থাকিব লাগিব। এইটোৰ দ্বাৰা বহুত ধৰণৰ বেমাৰ, মানে আপোনাৰ ভাইৰাছ, বেক্টেৰিয়া, ফাংগেল, বহুত ধৰণৰ বেমাৰৰ পৰা আপুনি আঁতৰি থাকিব পাৰিব। স্পেচিয়েলি সেইবোৰ বেমাৰৰ পৰা হ'ব মানে বাচিবৰ কাৰণে যিবোৰ চিকিৎসা কৰিবলগীয়া হয়, সেই চিকিৎসাৰ যিবোৰ খৰচ, সেই খৰচটোৰ পৰা আপুনি বহুখিনি বাচি থাকিব পাৰিব। এতিয়া আহোঁ বায়'ছিকিউৰিটিটোৰ অলপমান থুলমূলকৈ মই বুজাই দিছোঁ, যদিও এইটো বহুত ডাঙৰ টপিক, বহুতখিনি বস্তু ইয়াৰ ভিতৰত পৰে। ইয়াৰে ভিতৰত আপোনাৰ বায়'ছিকিউৰিটিটো 3টা ভাগত মোষ্টলি বিভক্ত কৰা হয়। এটা আপোনাৰ ফিজিকেল বায়'ছিকিউৰিটি, এটা কেমিকেল আৰু এটা লজিকেল। ফিজিকেল মানে আপোনাৰ হয় কি, আপোনাৰ ফাৰ্মখন কেনেকৈ আপুনি ৰাখিছে, তাৰ চাৰিওফালে বাউণ্ডেৰী ৱাল আদি আছেনে নাই ভালকৈ, আপোনাৰ গেট আছেনে নাই,
আছে যদিও কিমান খন গেট আছে, কিমান ফালেদি আপোনাৰ মানুহ আহিব পাৰে, জীৱ জন্তু আহিব, এইখিনি গোটেইখিনি বায়'ছিকিউৰিটিৰ ভিতৰতে পৰে। আপোনাৰ যদি ভালদৰে বাউণ্ডাৰী ৱাল নাই বা আপোনাৰ গেট জপনা ভালদৰে মানা নাযায়, তেতিয়াহ'লে হয়তো বাহিৰৰ পৰা জীৱ জন্তু ভিতৰত সোমাই আহিব পাৰে, যিসকলে ইনডাইৰেক্টলি, যিটো ইনডাইৰেক্ট ট্ৰেন্সমিশ্যন, ইনডাইৰেক্টলি বেমাৰটো আপোনাৰ ফাৰ্মত লৈ আহিব পাৰে। গতিকে আপোনাৰ এইটো খুবেই জৰুৰী যে আপুনি ফাৰ্মখন চাৰিওফালৰ পৰা ৱাল দি ক্লোজ কৰাটো খুবেই দৰকাৰ। আপুনি বাঁহৰে ৱাল দিয়ক, বাঁহৰে বেৰা দিয়ক, কিন্তু ভালদৰে দিয়াটো দৰকাৰ। বা আপোনাৰ ফাৰ্মতো যদি কিবা আছে জীৱ জন্তু, পোহনীয়া কুকুৰ মেকুৰী, এইসকলো বাহিৰলৈ যাব পাৰে, বা বেমাৰটো আপোনাৰ ফাৰ্মত যদি লাগিছে তেতিয়াহ'লে ওচৰৰ ফাৰ্মখনলৈ লৈ যাব পাৰে। গতিকে এইখিনি খুবেই দৰকাৰী কথা, এইটো ফিজিকেল বায়'ছিকিউৰিটিৰ ভিতৰত পৰে। ইয়াতে ভিতৰত আপোনাৰ ঘৰৰ শ্বেপ এণ্ড ডিজাইনো পৰিব, প্লাছ আপোনাৰ ছাইডৰ ৱাল কিমানখিনি কি দিছে, ওখ দিছে নে নাই, বা তাৰে পিছত আপোনাৰ যদি চৰাই চিৰিকটিৰ প্ৰব্লেম আছে দানা খাবলৈ বা এনেকুৱা আহে, তো আপুনি নেট দিছে নে নাই, নেট যদি লগাব লাগে, এইখিনি ফিজিকেল বায়'ছিকিউৰিটি। এইটোত আপোনাৰ ভালদৰে চাই চিতি গোটেইখিনি আপুনি প্লেনিং কৰি পেলাই ফাৰ্মখন আপুনি প্ৰটেক্ট কৰিব লাগিব। তাৰপিছত হওক কেমিকেল বায়'ছিকিউৰিটি, যিটো আমি বাৰে বাৰে ডিছইনফেকশ্যন ডিছইনফেকশ্যন বুলি কৈ আছোঁ, এইটো কেমিকেল বায়'ছিকিউৰিটিৰ ভিতৰতে পৰে। কিন্তু কেমিকেল বুলি ক'লে একচুৱেলি অকল ডিছইনফেক্টেণ্টটোৱে নুবুজায়, ইয়াত বহুতখিনি বস্তু আহি পৰে। ফাৰ্মখন চাফ চিকুণ কৰি ৰখাটো এটা বহুত ডাঙৰ কথা। আপুনি সদায় গাহৰিৰ গঁৰালৰ মল মূত্ৰবোৰ চাফা কৰাটো দৰকাৰ। আপুনি হয়তো পানী নামাৰিব পাৰে, কিন্তু আপুনি ঝাৰু দি হ'লেও চাফা কৰি লেতেৰাখিনি উচাই দিব লাগে। আৰু সপ্তাহত এবাৰ হ'লেও যিখিনি জাগাত লাগি থাকে সেইখিনি ঘঁহি মাজি উলিয়াই দিয়াটো খুব দৰকাৰ। নহ'লে কি হ'ব, তাত আপোনাৰ লাহে লাহে অৰ্গেনিজিম বা বেমাৰবোৰ জমা হোৱা ষ্টাৰ্ট হ'ব, ফাংগাছ লাগিব, বেক্টেৰিয়েল ইনফেকশ্যন আহিব, ভৰিৰ খুৰাত প্ৰব্লেম আহিব, এনেকুৱা ধৰণৰ প্ৰব্লেমবোৰ আহি থাকিব। গতিকে চাফাটো কৰাটো খুবেই দৰকাৰ। এনেকুৱা নহয় যে আপুনি ডিছইনফেক্টেণ্ট এটা আনিলে আৰু স্প্ৰে কৰি দিলে ওপৰত মোৰ বেমাৰবোৰ মৰি গ'ল, তেনেকুৱা নহয়। আপুনি সেই মলমূত্ৰখিনি পৰি থকাখিনিৰ পৰা আপোনাৰ বেমাৰটো তাত থাকি যাব পাৰে। গতিকে এইখিনি চাফ চিকুণ কৰাটো দৰকাৰ। আৰু চাফ চিকুণ কৰোঁতে আপোনালোকে চাৰ্ফৰ গুড়ি বা তেনেকুৱা ধৰণৰ ডিটাৰজেণ্ট, যিটো মানে অকণমান ফেন টাইপৰ বস্তু হেৰি কৰে, প্ৰডিউচ কৰে, তেনেকুৱা ধৰণৰ আপোনালোকে ইউজ কৰিব পাৰে। তো ফাৰ্মত তেনেকুৱা ইউজ কৰিলে সেইবোৰ ছেফ হয়, মানুহে ইউজ কৰি থাকে, গতিকে ইমান একো ভাবিবলগীয়া নাই। পানীত গুলি স্প্ৰে কৰি আপোনালোকে ঘঁহি মাজি সপ্তাহত এবাৰকৈ হ'লেও বা মাহটোত যিয়ে নহওক 3বাৰমান হ'লেও আপোনালোকে চাফা কৰি গঁৰালবোৰ চাফা কৰাটো দৰকাৰ। সেইখিনি কৰিলে আপোনাৰ লেতেৰাখিনি ওলাই যাব, লগতে যিটো ডিছইনফেক্টেণ্ট আপোনালোকে ইউজ কৰিব সেইটো খুব ভাল কাম দিব। সেইটো আপোনাৰ যিবোৰ জেগাত লেতেৰাৰ কাৰণে ডিছইনফেক্টেণ্টটো ভালদৰে সোমাই যাব নোৱাৰে, সেইবোৰ জেগাত ডিছইনফেক্টেণ্টটো ধুনীয়াকৈ সোমাই যাব। তো এইখিনি ক্লিনিঙৰ হ'ল। তাৰপিছত আহোঁ মই ডিছইনফেক্টেণ্টৰ। ডিছইনফেক্টেণ্টটো হ'ল বীজাণুনাশক। চ' এই ডিছইনফেক্টেণ্টবোৰ আপোনালোকে যিকোনো ডিছইনফেক্টেণ্ট ইউজ কৰোঁতে সদায় লেবেলবোৰ পঢ়ি চাব। যদি নিজে পঢ়োঁতে দিগদাৰ হয়, কাৰণ এইবোৰ ইংলিছত লিখা থাকে, কিছুমান ক্ষেত্ৰত হিন্দী বা বেলেগ লেংগুৱেজতো লিখা থাকিব পাৰে, তো তেতিয়া যদি অসুবিধা হয় তেতিয়াহ'লে য'ৰ পৰা কিনিছে তেওঁলোকক সুধি ল'ব ভালকৈ, বা কোম্পানীৰ নাম্বাৰো দিয়া থাকে বা কোম্পানীৰ কণ্টেক্ট পাৰ্চনৰো খবৰ দিয়া থাকে। তো তাত আপুনি কণ্টেক্ট কৰি ভালদৰে সুধি ল'ব যে কিমান ড'জত দিব লাগে, কেতিয়া মিক্স কৰিব লাগে, কেতিয়া দিব লাগে, এই গোটেইখিনি ইনফৰ্মেশ্যনটো লৈ ল'ব। নহ'লে কি হয়, বহুত ধৰণৰ ঔষধ পোৱা যায়, হয়তো সেইটো যিটো আপুনি ইউজ কৰিছে সেইটো ডিছইনফেক্টেণ্ট নহ'বও পাৰে, সেইটো আপোনাৰ মহ মাখি বা আপোনাৰ টিক বা যিটো মই চিকৰা মৰা চিকৰা বুলি ক'লোঁ, এইটো মৰা ঔষধো হ'ব পাৰে। তো তেনেকুৱা সেইটো যদি তেনেকুৱা ধৰণৰ হয় তেতিয়াহ'লে কিন্তু আপোনাৰ সেইটো ডিছইনফেক্টেণ্ট হিচাপে কাম নকৰিব। গতিকে এই বস্তুখিনি জানি বুজি লৈ পেলাইহে আপোনালোকে যাতে ইউজ কৰে। আৰু বহুত ধৰণৰ ডিছইনফেক্টেণ্ট যিহেতু আছে বুলি মই কৈছোঁৱে, সকলোৰে কামবোৰ বেলেগ বেলেগ, গতিকে আপোনাৰ কিছুমান ডিছইনফেক্টেণ্ট স্প্ৰে কৰিব লাগে বাহিৰত, কিছুমান আপুনি ভিতৰত কৰিব পাৰে বা এনিমেলৰ ওপৰত কৰিব পাৰে। এই কথাখিনি যাতে ডিছইনফেক্টেণ্টটো ইউজ কৰাৰ আগতে আপোনালোকে ভালদৰে জানি বুজি লয়। নহ'লে কি হ'ব, কিছুমান ডিছইনফেক্টেণ্ট যদি আপোনাৰ অকল বাহিৰত স্প্ৰে কৰিব দিছে বা খালী জেগাত স্প্ৰে কৰিব দিছে, এনিমেলৰ ওপৰত দিয়া নাই, যদি আপুনি ভুলতে এনিমেলৰ ওপৰত কৰি দিছে, তেতিয়াহ'লে স্কিনৰ ওপৰত ৰিয়েকশ্যন আহিব পাৰে, আপোনাৰ মানুহৰ স্কিনতো ৰিয়েকশ্যন আহিব পাৰে, এনেকুৱা ধৰণৰ কিছুমান অসুবিধাৰ সৃষ্টি হ'ব পাৰে, আপুনি হয়তো ধৰিব নোৱাৰিব কিহৰ কাৰণে হৈছে। গতিকে সেই বস্তুখিনি চাই চিতি লোৱাটো দৰকাৰ, লেবেলবোৰ পঢ়ি ল'ব, আৰু ড'জিংটো খুবেই ইম্পৰ্টেণ্ট। এনেই আপুনি দিলে হয়তো বেছি ড'জ হৈ যাব পাৰে, নাইবা বহুতে কম ড'জ হৈ যাব পাৰে। গতিকে ড'জটো যেতিয়ালৈকে প্ৰপাৰ নহ'ব, আপোনাৰ স্প্ৰে কৰি খুব এটা আপুনি ফল নাপাব।
আৰু পিছলৈ সেই ডিছইনফেক্টেণ্টটো কাম নকৰা টাইপো হৈ যাব পাৰে। গতিকে সেই তেনেকুৱা আপোনালোকে চূণ পটাচ বা ব্লিচিং পাউডাৰ যদি ইউজ কৰি আছে সেইটো আপোনালোকে ইউজ কৰিব পাৰে, বেয়া নহয়। চূণ পটাচৰ ক্ষেত্ৰত আপোনালোকে সদায় কোৱালিটিটো চাই ল'ব ক'ৰ পৰা কি কিনিছে। পটাচবোৰ যদি আপোনালোকে ফুড বাথত ইউজ কৰিছে, তেনেকুৱা ইউজ কৰিছে, তেতিয়াহ'লে তাক সদায় চেঞ্জ কৰাটো দৰকাৰ। আৰু ভালদৰে চাৰিওফালে স্প্ৰে কৰিব লাগে, যদি পটাচেদি কৰিছে কনচেনট্ৰেশ্যনটো চাই ল'ব। আৰু ব্লিচিং পাউডাৰ বা চূণ যদি আপোনালোকে ইউজ কৰিছে তেতিয়াহ'লে সেইটোৰ কোৱালিটিও চাই ল'ব, কাৰণ বহুত ধৰণৰ পোৱা যায়, চবৰে কোৱালিটি হয়তো ভাল নাপাবও পাৰে। আৰু ব্লিচিং পাউডাৰ বা চূণ আপোনালোকে খালী জেগাবোৰত স্প্ৰে কৰিব পাৰে, ছটিয়াব পাৰে, নলা আছে বা আপোনাৰ খালী মাটি আছে ফাৰ্মৰ ওচৰত, এনেই পৰি যিফালদি আপোনালোকে ফাৰ্মাৰবোৰ খোজকাঢ়ি যাব যায় ফাৰ্মখনলৈ বা আপোনাৰ লেবাৰ যায়, তো সেই জেগাবোৰত আপোনালোকে চূণ ব্লিচিং মাৰক, চাওক সেইটো কেনেকুৱা ধৰণৰ। যদি দৰকাৰ হয় আপোনালোকে ডেইলি মাৰিব বা অল্টাৰনেটিভলিও আপোনালোকে ছটিয়াব পাৰে, সেইবোৰ সেইখিনিও আপোনালোকে কৰিব পাৰে। বাকী আপোনাৰ স্প্ৰে কৰাৰ ক্ষেত্ৰত পটাচটো আপোনালোকে স্প্ৰে কৰিব পাৰে, কিন্তু কথাটো হ'ল কি, পটাচটো একচুৱেলি সকলো টাইমত কিমানখিনি কাম কৰিব অকণমান বুজাটো দিগদাৰ, কাৰণ এইটো জেনেৰেল ডিছইনফেক্টেণ্টতে পৰে, তথাপিতো মানে কিছুমান ক্ষেত্ৰত হয়তো সি সিমানখিনি কাভাৰেজ নিদিবও পাৰে। কিন্তু যিবোৰ মাৰ্কেটত ডিছইনফেক্টেণ্ট পোৱা যায় সেইবোৰ একচুৱেলি প্ৰুভেন হয়, কোম্পানী বহুতখিনি ৰিচাৰ্চ কৰাৰ পিছত এই প্ৰডাক্টবোৰ উলিয়াই বা বেচে বা তাত ক্লেইম কৰে যে এইটো এইটো বেমাৰৰ কাৰণে কাম কৰে। গতিকে সেইটো সেই ক্ষেত্ৰত সেইবোৰ অকণমান ছেফ হয়। গতিকে সেইখিনি আপোনালোকে পঢ়ি ল'ব, তাত লিখা থাকে, লেবেলবোৰত লিখাই থাকে গোটেইখিনি বস্তু। গতিকে আপোনালোকৰ সুবিধা অনুযায়ী আপোনালোকে ডিছইনফেক্টেণ্টটো চুজ কৰি ল'ব। এতিয়া আহোঁ মই লজিকেল বায়'ছিকিউৰিটি। লজিকেল বায়'ছিকিউৰিটিৰ ভিতৰত তাৰমানে আপোনাৰ পৰে বেচিকেলি আপুনি ফাৰ্মখন কেনেধৰণে মেনেজ কৰিছে বায়'ছিকিউৰিটিটো। ইয়াত আপোনাৰ বহুত ক্ষেত্ৰত কি হয়, ইয়াত কেইবাটাও ছেকশ্যন সোমাই আছে, মই মাত্ৰ দুটা ছেকশ্যনে ধৰোঁ। আপোনাৰ ফাৰ্মখনত কোন কোন আহিছে, কেনেকৈ আহিছে, এই বস্তুখিনি কিন্তু ট্ৰেক ৰেকৰ্ড ৰখাটো খুবেই দৰকাৰ। আপোনাৰ কোন মানুহ আহিছে, আপুনি নাম লেখা ৰাখক, ডেট টাইম চব ৰাখক। গাড়ী মটৰ যদি গাড়ী ফাৰ্মৰ ভিতৰত আহিছে, আননেচেচাৰী হ'লেতো সোমাব নিদিব, মানুহকো আপোনাৰ বিনা কাৰণত সোমাব নিদিব। যদি গাড়ী ফিডৰ গাড়ী আহিছে বা কিবা ফাৰ্মত লগা বস্তু লৈ আহিছে, এইবোৰ পূৰা ভালদৰে স্প্ৰে' কৰক। লগতে আপোনাৰ ড্ৰাইভাৰ হেণ্ডিমেনো যদি আহিছে বা লগত যদি হেল্পাৰ আহিছে, তেওঁলোককো স্প্ৰে' কৰক, ডিছইনফেক্টেণ্ট স্প্ৰে' কৰক, ফুটবাথ ইউজ কৰিব দিয়ক। ফুটবাথটো কম্পালচৰি, এইটো অনাৰজনে নিজেও ইউজ কৰাটো খুবেই দৰকাৰী। অনাৰজনে যদি সেই বস্তুখিনি ইউজ নকৰে তেতিয়াহ'লে তেওঁ বেমাৰটো এঠাইৰ পৰা এঠাই লৈ আনিব পাৰে। গতিকে তেওঁ সেইখিনি কৰক। লগতে আপোনাৰ ৰেকৰ্ডটোতো ৰাখিব লাগিবই, ডেফিনেটলি ৰাখিব লাগিব। আৰু আপোনাৰ এই ক্ষেত্ৰত যিটো দানা আপোনালোকে খুৱায়, যদি আপোনালোকে বেগ আনিছে বা আপোনালোকে দানাটো তাত প্ৰিপেয়াৰ কৰিছে, ভালদৰে চাই ল'ব জাগাটো। এটা মই কৈছিলোঁ এন্দুৰৰ প্ৰব্লেম, যদি দানাটো আপোনালোকে প্ৰিপেয়াৰ কৰিছে জাগাটো কিন্তু চাফ চিকুণ কৰি ৰাখি থ'ব, নহ'লে কি হ'ব, তাত আপোনাৰ এন্দুৰ বা চিকা অহাটো মানে অলমষ্ট মানে ফাইনেল এইটো আহিবই। গতিকে তাত আপুনি সেইবোৰৰ কাৰণে আপোনাৰ কেনেকৈ কি হেৰি কৰে, তাৰ প্ৰতিকাৰ কৰে, কেমিকেল আদিও পোৱা যায় মাৰিবৰ কাৰণে, ৰেড কিল আদি, তাৰপিছত আপোনাৰ ফান হোৱা যায়, আপোনালোকে সুবিধা অনুযায়ী ইউজ কৰক। কিন্তু চাব যাতে সেইবোৰ বস্তু কেমিকেল যদি ইউজ কৰিছে দানা আদিৰ লগত যাতে মিক্স নহয়, নহ'লে সেইটো পজনিং হ'ব পাৰে, বা যদি এনেকুৱা নহয় যাতে ক'ৰবাত থৈ দিলে আপুনি আৰু গাহৰি পোৱালি আহি পেলাই খাই দিলে, তেনেকুৱা যাতে নহয় সেই বস্তুখিনি ধ্যান চাব হেৰি কৰি পেলাই। আৰু আপোনাৰ ফাৰ্মত মানুহ অহা যোৱা ক্ষেত্ৰত বা গাড়ী অহা যোৱা ক্ষেত্ৰত কিন্তু আপোনালোকে অলপমান মানে সাৱধান হ'ব লাগিব, বা যোনে আহে, যোনে বা কোনোবাই ট্ৰিটমেণ্ট কৰিবও আহিব পাৰে, ভেটেনেৰিয়ানো আহিব পাৰে, আপোনাৰ ভেকচিন দিবও আহিব পাৰে, ইঞ্চুৰেঞ্চৰ মানুহো আহিব পাৰে। গতিকে এই গোটেইখিনি যাতে আপোনালোকে ৰেকৰ্ড কৰি ৰাখে, তেওঁলোকক স্প্ৰে' কৰায়, তেওঁলোকক কম্পালচৰি ফুটবাথ ইউজ কৰিব দিয়ক, ভালদৰে পাৰিলে জোতা চেণ্ডেল আদি চেঞ্জ কৰিব দিয়ক, এই গোটেইখিনি কিন্তু আপোনাৰ কৰিব লাগিব। এইখিনি মেনেজমেণ্টৰ ভিতৰত পৰে, যদি আপোনালোকে এইখিনি প্ৰপাৰলি মেনেজ নকৰে তেতিয়াহ'লে আপুনি ভিতৰত স্প্ৰে' কৰি থাকিলেও কিন্তু বেমাৰটো আপোনাৰ ফাৰ্মৰ গেটলৈকে আহি যাব, তাৰ পৰা কিবা কাৰণত আপোনাৰ গেটৰ পৰা আপোনাৰ ফাৰ্মৰ ভিতৰলৈ আহি যোৱাৰ সম্ভাৱনাটো থাকি যায়। গতিকে এইখিনি বায়'ছিকিউৰিটিৰ ওপৰত মই ক'লোঁ, লগতে আৰু বহুতখিনি আছে, ইয়াত খোৱা পানীৰ চেনিটেশ্যনৰ কথাও আছে। আমি বহুত ক্ষেত্ৰত ভাবোঁ যে জীৱ জন্তুবোৰে যিকোনো পানী আনি দিলেই হ'ল, তেওঁলোকে সিহঁতে খাই ল'ব, কিন্তু তেনেকুৱা নহয়। আমাৰ মানুহৰ যেনেকৈ ভাল খোৱা পানী লাগে, জীৱ জন্তুকো তেনেকুৱা ভাল চাফা খোৱা পানী লাগে। গতিকে আপোনাৰ পানীটো পাৰিলে ক'ৰবাত টেষ্ট কৰক,
আপোনাৰ নহ'লে আপুনি তাত চেনিটেশ্যন পানী চেনিটাইজাৰ ইউজ কৰক পানীটোত, যাতে তাত কোনো ধৰণৰ বেমাৰ, মোষ্টলি তাতে ই কলাই বা তেনেকুৱা ধৰণৰ থাকে যিবোৰে ডায়েৰিয়া কৰে, গতিকে সেইটো বস্তু আপুনি চাওক। যদি আইৰণ আছে তেতিয়াহ'লে আপোনালোকে চেণ্ড ফিল্টাৰ, বালি ফিল্টাৰ বা তেনেকুৱা ধৰণৰ ব্যৱস্থা আপোনালোকে কৰিব পাৰে, কিন্তু এইটো খুবেই দৰকাৰী, এইখিনিও বায়'ছিকিউৰিটিৰ ভিতৰতে পৰে। থুলমূলকৈ এইখিনিয়ে বেমাৰটো আৰু বায়'ছিকিউৰিটিৰ বিষয়ে মই জনালোঁ। ইয়াত আৰু বহুত বস্তু আছে, আপোনালোকক যদি আৰু ডিটেইলছত জানিবলগীয়া থাকে, কিবা থাকে, তেতিয়াহ'লে মোৰ তলত কণ্টেক্ট নাম্বাৰ আছে, আপোনালোকে কণ্টেক্ট কৰিব পাৰে। এইখিনিয়ে মই আপোনাৰ ASF আৰু বায়'ছিকিউৰিটিৰ বিষয়ে আজিলৈ জনালোঁ। এতিয়া আহোঁ মই অলপ মোৰ কোম্পানীটোৰ বিষয়ে ক'বলৈ। অলৰেডি মই কৈছোঁ এইটো নিউজেন কৰ্পোৰেশ্যন, বেচিকেলি US কোম্পানী হয়। আমাৰ বিভিন্ন ডিভিজনত কাম হয়। ইয়াত আপোনাৰ এনিমেল ছেফটি ডিভিজন আছে, য'ত আমি এনিমেলৰ ভেটেনেৰি লাইনত আমাৰ প্ৰডাক্টছ আছে। ফুড ছেফটি আছে, য'ত আমাৰ হিউমেন এনিমেল দুটা ছাইডতে আমাৰ প্ৰডাক্টছ আছে। লগতে জেনেটিক্স আছে, টক্সিকলজি, ফৰেনচিক, লাইফ ছায়েন্স, এই ডিভিজনবোৰতো আমাৰ বিভিন্ন ধৰণৰ প্ৰডাক্টছ আছে। তো বেচিকেলি ভেটেনেৰিত আমি ওৱান অফ এ ৱৰ্ল্ড বেষ্ট ডিছইনফেক্টেণ্ট মেনুফেকচাৰাৰ। আমাৰ বহুত ধৰণৰ কেটেগৰীৰ ডিছইনফেক্টেণ্ট আছে ফাৰ্মৰ কাৰণে, লগতে ক্লিনাৰ আছে, যিটো মই ক্লিনিঙৰ কাৰণে ক'লোঁ, চাফ চিকুণ কৰাৰ কাৰণে, তেনেকুৱা ধৰণৰ প্ৰডাক্টো আছে। আৰু আমাৰ ফাৰ্ম এক্সেচৰিজ কিছুমান আছে য'ত ফাৰ্মত ইউজ হয়, যেনেকৈ আপোনাৰ ভেকচিনেশ্যন গান হ'ল, ইনজেকশ্যন গান হ'ল, এনিমেল ফিডিং গান থাকে, তাৰপিছত হুফ কেয়াৰৰ প্ৰডাক্ট থাকে, নেইল কাটাৰ, টুথ কাটাৰ, তেনেকুৱা ধৰণৰ কিছুমান প্ৰডাক্ট আছে। অলমষ্ট 4000 ডিফাৰেণ্ট প্ৰডাক্টছ আছে ইয়াত, লাৰ্জ এনিমেল, স্মল এনিমেলৰ পৰা আৰম্ভ কৰি পোলট্ৰিলৈকে বিভিন্ন ধৰণৰ প্ৰডাক্ট আছে। আমি এতিয়া বৰ্তমান যিখিনি ডিছইনফেক্টেণ্ট ইণ্ডিয়ান মাৰ্কেটত দিছোঁ, গোটেইখিনি অহা নাই, কিন্তু যিখিনি দিছোঁ সেইখিনি গোটেইখিনি মেড ইন ইণ্ডিয়া হয়। আমি ইণ্ডিয়াতে মেনুফেকচাৰ কৰোঁ আৰু ইয়াতে চেল কৰোঁ, আৰু ইয়াৰ পৰা আমি বাহিৰলৈ এক্সপৰ্টো কৰোঁ। গতিকে ডিছক্ৰিপশ্যনত লিংক থাকিব, তাত আপোনালোকে ডিটেইলছখিনি পাব পাৰে প্ৰডাক্টবোৰৰ বিষয়ে, আৰু আপোনাৰ বাকী এক্সেচৰিৰ ডিটেইলছখিনিও লিংকতে পাব, তাত থাকে। সেইখিনি এক্সেচৰিজখিনি বেচিকেলি আমাৰ ইউনাইটেড ষ্টেটত মেনুফেকচাৰ হয়, আৰু কিছুমান প্ৰডাক্ট আমি ইণ্ডিয়াত আনি দিব পাৰোঁ, চব প্ৰডাক্ট আনিব নোৱাৰি, কিছুমান পাৰ্মিশ্যনৰ কথা থাকে, আমি অৰ্ডাৰ সাপেক্ষে আমি US-ৰ পৰা আনি আমি ইয়াত ছাপ্লাই কৰি দিওঁ। গতিকে থুলমূলকৈ এইখিনিয়ে। আপোনালোকৰ যদি কিবা সুধিবলগীয়া থাকে, জানিবলগীয়া থাকে, অলৰেডি নাম্বাৰটো দিয়া আছে, এইটো আপোনাৰ হোৱাটছএপতো আছে, আপোনালোকে কণ্টেক্ট কৰি চাব পাৰে। যদি কিবা জানিবলগীয়া থাকিলে প্লিজ আপোনালোকে কণ্টেক্ট কৰক। এইখিনিয়ে কৈ মই আজি টপিকটো এইখিনিতে শেষ কৰিলোঁ। ধন্যবাদ।